নবৌ এবাৰ মোক ভোটটো দিবি আৰু দেই দিম খালি জিকিলে পানীটো খোৱাব আকৌ দেই খুৱাম মই এতিয়া যাওঁ দেই দিবি কিন্তু আকৌ দিম মই দিমেই ভাল অখিলি আহিছিলা নি আহিছিলে ভোটটো কাজে বুলি ভাবিছা দিম ক্লাছে ৰাখিলা এইটো ন কাকো নকবি ভোটটো মোকে দিবি আপোনাকে দিম আপুনি চিন্তাই নকৰিব মই যাওঁ দেই বা 500 টকা দেখোন আজি ৰাতিলৈ যোগাৰ হৈ গ'ল আৰু দোকানৰ পৰা আহোঁগৈ আৰু কাইলৈ বোলে খানা হয় নি ওলাবি নহ'লে খানাটো খাই পখিলি নবৌ ভোট বিচাৰি যাওঁ জিকিম বুলি ভাবিছা জানো জানো আৰু ৰাইজে উঠাইছে কাৰণে উঠিছো আৰু আজিকালি পইচা খৰচ কৰি লাভ নাই গাঁৱৰ মানুহবোৰৰ ওপৰত বিশ্বাস কৰিব নোৱাৰো আজিকালি আকৌ ইংৰাজী ক'ব জানিব লাগে নহয় ইংলিছ জনাজনী আমাৰ দেখোন ইংলিছ নজনাকৈ ইলেকশ্যনত উঠি আছে এনেও নিজেকে দে আঁতৰিয়ে দে তই নাজানো আৰু দে এতিয়া হ'ব দে এতিয়া যাওঁগে যা হাসনত ভাত ৰাইজৰ হাতত আহি পৰিল পকী দলং পকীয়ালি বিজুলীৰে জ্বলিল বাতি বিজেপি আহি আমাৰ গাঁও কৰিলে চহকী কেন্দ্ৰত বিজেপি ৰাজ্যত বিজেপি পঞ্চায়তত লাগে আমাক বিজেপি কেন্দ্ৰত বিজেপি ৰাজ্যত বিজেপি পঞ্চায়তত লাগে আমাক বিজেপি ৰাইজ মই জনাবলৈ পাই সুখী হৈছোঁ যে এইবাৰ পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ পদত নিযুক্ত লাভ কৰিছে পখিলি বৰা সেয়েহে ৰাইজ মানুহে লুকাই অন্যায় কৰি থাকিলে কোনেও নেদেখিলেও ওপৰলাজনে দেখে সেয়ে সকলো কাম সৎ মনেৰে কৰিব লাগে আৰু তাৰ ফল সদায় সৎ হয়।